মোক কমিছে ভাই আমাক এটা চাকো লাগিলে তাকে আমি শ্মশানৰ মাজে ৰাখিব লাগে ৰাজা প্ৰভু তুমি এইবাৰ নিজকে নিজে দাগ কৰা বজাৰতে এটা চাকৰ কিনি আনোগৈ ব'লা যাব লাগে চাকৰৰ মূল্য 3 কোটি টকা প্ৰভু তাৰ 1 পইচাও কম নহ'ব দে ভাই টকা দে ৰাজা এতিয়া তুমি চন্দালত বিক্ৰী যোৱা মই কেতিয়াও চন্দালত বিক্ৰী নাযাওঁ প্ৰভু সেইটো কেতিয়াও হ'ব নোৱাৰিব ৰাজা প্ৰভু মই কেতিয়াও চন্দালত বিক্ৰী নাযাওঁ প্ৰভু তাৰ পৰিৱৰ্তে আপুনি মোক কিনি থওঁ প্ৰভু তেন্তে ৰাজা তুমি মোক সত্য কৰি কোৱা সত্য চিনি সত্য কোৱা প্ৰভু সত্য তুমি সত্য ভাই কৈছো আপোনাৰ বাক্য আখৰে আখৰে পালন কৰিছো বাৰু ৰাজা প্ৰভু মই এতিয়া তোমাক কিনি ললো প্ৰভু মই এতিয়া তোমাক পুনৰ আদেশ কৰিছো তুমি চন্দালত বিক্ৰী যোৱা
আৰু যেন সেৱা কৰে মোক। রাজা তোমার মঙ্গল হোক। মঙ্গল নাচা মঙ্গল নাচা মরণে শেষ মোর মঙ্গল নাচা মঙ্গল নাচা মোর নাম হরিচন্দ্র। আমি বুঝা নাই দে বুঝা নাই? না না তোর নাম আমি হরিচন্দ্র দিছি দে হরিচন্দ্র দিছি হরিচন্দ্র ওই আমার মই খালি ভাল মই আনি দিম বাৰু।